অগ্নি সংগঠন আয়কনক তথা মহিলা তীর্থ অসমৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহক সভাখন আজি তেজপুৰৰ সাহিত্য সভা ভৱনত অনুষ্ঠিত হয়। দিনৰ 11:30 বজাত অনুষ্ঠিত সভাখনত আৰম্ভণিতে তেজপুৰ বামুণগাঁও নামঘৰৰ আই মাতৃসকলে নাম পৰিৱেশন কৰে। দীপালী গোস্বামীৰ গুৰু বন্দনা আৰু বৰ্ণালী গোস্বামীৰ বৰগীত পৰিৱেশনৰ পিছতেই সভাৰ মূল কাৰ্যসূচী আৰম্ভ হয়। সভাত সভাপতিত্ব কৰা আয়কনক তথা মহিলা তীৰ্থৰ কেন্দ্ৰীয় সভানেত্ৰী লক্ষীমপুৰ কেন্দ্ৰীয় মহাবিদ্যালয়ৰ সহযোগী অধ্যাপিকা ডক্টৰ মন্দিৰা শৰ্মাই মনোজ্ঞ বক্তৃতাৰে আয়কনক তথা মহিলা তীৰ্থৰ আগন্তুক বিভিন্ন কাম কাজৰ বিষয়ে আলোকপাত কৰে। কাৰ্যনিৰ্বাহক সভাখনত লণ্ডন আমেৰিকাকে ধৰি কেইবাখনো বিদেশী ৰাষ্ট্ৰৰ উপৰি ভাৰতবৰ্ষৰ প্ৰতিখন ৰাজ্যত সৰ্বসম সত্ৰ মহাসভাৰ অগ্নি সংগঠন আই কনক তথা মহিলা তীৰ্থ আৰু সৰ্বসম সত্ৰ মহাসভাৰ শাখা গঠনৰ সিদ্ধান্ত লোৱা হয়। সভাত সৰ্বসম সত্ৰ মহাসভাৰ সভাপতি মাজুলীৰ গড়মূৰ সৰু সত্ৰৰ সত্ৰাধিকাৰ হৰিদেৱ গোস্বামীয়ে কয়, সত্ৰীয়া কলা সংস্কৃতিৰ প্ৰচাৰ প্ৰসাৰ তথা বিকাশৰ লগতে গুৰুজনাৰ সৃষ্টি আদৰ্শ আৰু কৰ্মৰাজিক বিশ্বৰ দৰবাৰত প্ৰতিষ্ঠা কৰা হ'ব। তেওঁ গুৰুজনাৰ সৃষ্টি নামঘৰসমূহৰ উন্নয়নৰ বাবে চৰকাৰৰ লগত আলোচনা সাপেক্ষে সৰ্বসম সত্ৰ মহাসভাই পদক্ষেপ গ্ৰহণ কৰিব বুলি জনোৱাৰ লগতে আই কনকলতা মহিলা তীৰ্থৰ গঠনৰ তাৎপৰ্য ব্যাখ্যা কৰে।